নমস্কার জি সকল মানুহে এতিয়ালৈকে সরকারি ফ্রি গ্যাস লাভ করা নাই সেই সকল মানুহে ভিডিওটি ক্লিক করেছে যদি অনুগ্রহ করে ভিডিওটি স্কিপ নকৰি প্ৰথমৰ পৰা হেক লৈ চাই থাকিব কিয়নো এইটো ভিডিওৰ মাজত আপোনালোকক জনাম যে আপোনালোকে নিজৰ নিজৰ মোবাইল দি সরকারি ফ্রি গ্যাসৰ অনলাইন এপ্লিকেশন কেনেকৈ কৰিব পাৰিব তো জি সকল মানুহে এতিয়ালৈকে সরকারি ফ্রি গ্যাস লাভ করা নাই সেই সকল মানুহে যদি সরকারি ফ্রি গ্যাস পাব বিচাৰে তেন্তে নিজৰ হাতত থকা মোবাইল ফোনটো দি কেনেকৈ অনলাইন এপ্লিকেশন কৰিব পাৰিব জানিবলৈ অনুগ্ৰহ কৰি ভিডিওটি স্কিপ নকৰি প্ৰথমৰ পৰা হেক লৈ চাব আৰু মোৰ চেনেলত নতুন হলে প্লিজ চেনেলটো সাবস্ক্রাইব কৰি মোৰ লগত থাকিব আৰু ভিডিওটো শ্বেয়াৰ কৰি আপোনালোকৰ বন্ধুবৰ্গকো চোৱাৰ কাৰণে সুযোগ প্ৰদান কৰিব যাতে আপোনালোকৰ বন্ধুবৰ্গও আবেদন কৰিব পাৰে তো ইয়াৰ কাৰণে প্ৰথমে নিজৰ নিজৰ মোবাইলৰ ক্ৰোম ব্ৰাউজাৰটো অপেন কৰি ল'ব ক্ৰোম ব্ৰাউজাৰ অপেন কৰি সার্চ বাৰত pmuy.gov.in লিখি সার্চ কৰি দিব সার্চ কৰাৰ লগে লগে অফিচিয়েল ৱেবছাইটটো এনেকৈ কৈ অপেন হ'ব মিনিষ্ট্ৰী অফ পেট্ৰলিয়াম এণ্ড নেচাৰেল গেছ তো ৱেবছাইটটো অপেন হোৱাৰ পিছত আপোনালোকে ৰাইট ছাইডত চাব পাৰিব থ্ৰী লাইন তো আপোনালোকে ৰাইট ছাইডৰ থ্ৰী লাইন অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে লেফ্ট ছাইডত এনেকুৱা কেইটামান অপশ্যন আহিব ইয়াৰ মাজৰ পৰা তিনি নম্বৰ লিখা চাব পাৰিব এপ্লাই ফৰ নিউ ইউজলা 2.0 কানেকশ্যন তো এপ্লাই ফৰ নিউ ইউজলা 2.0 কানেকশ্যন যি লিখা আছে ইয়াতে ক্লিক কৰিব ইয়াতে ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিলে তলত লেফ্ট ছাইডত লিখা চাব পাৰিব ক্লিক হিয়াৰ যি লিখা আছে ক্লিক হিয়াৰ অপশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেকুৱা ইণ্টাৰফেচ আহিব ভাৰতৰ তিনিটা গেছ কোম্পানীৰ নাম ইয়াতে চাব পাৰিব তো আপোনালোকৰ নিয়াৰে যিখন গেছ কোম্পানীৰ এজেঞ্চি আছে সেই গেছ কোম্পানীৰ ৰাইট ছাইডে লিখা চাব পাৰিব ক্লিক হিয়াৰ টু এপ্লাই তো আপোনালোকৰ নিয়াৰে যিখন গেছ এজেঞ্চি আছে সেই গেছ এজেঞ্চিৰ কোম্পানীটোৰ নামৰ ৰাইট ছাইডে ক্লিক হিয়াৰ টু এপ্লাই অপশ্যনত ক্লিক কৰি দিব তো মই এইচ পি গেছৰ ৰাইট ছাইডে ক্লিক হিয়াৰ টু এপ্লাই অপশ্যনত ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ লগে লগে এনেকুৱা ইণ্টাৰফেচ আহিব ইয়াতে প্ৰথমে লিখা চাব পাৰিব কানেকশ্যন টাইপ তো ইয়াতে দুটা অপশ্যন পাব ইয়াৰ মাজৰ পৰা দ্বিতীয় নম্বৰ যিটো অপশ্যন আছে উজলা বেনিফিচিয়াৰী কানেকশ্যন এইটো অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত তলত লিখা চাব পাৰিব আই একচেপ্ট এবভ ডিক্লেৰেশ্যন ওপৰত কেইটামান কণ্ডিশ্যন আছে কণ্ডিশ্যনকেইটা পঢ়ি আপোনালোকে তলত আই একচেপ্ট এবভ ডিক্লেৰেশ্যন যি লিখা আছে এইটো অপশ্যনত টিক কৰি দিব তো তাৰপিছত আপোনালোকে স্ক্ৰল ডাউন কৰি অকণমান তলত আহিলে ইয়াতে এটা অপশ্যন চাব পাৰিব চাৰ্জ ডিষ্ট্ৰিবিউটৰ তো চাৰ্জ ডিষ্ট্ৰিবিউটৰ যে লিখা আছে ইয়াতে দুটা অপশ্যন পাব নেম ৱাইজ আৰু লোকেশ্যন ৱাইজ তো আপোনালোকে যদি আপোনালোকৰ নিয়াৰেষ্ট গেছ এজেঞ্চিখনৰ নাম জানে তেন্তে তলত নামটো লিখি চাৰ্চ অপশ্যনত ক্লিক কৰি দিব অন্যথা লোকেশ্যন ৱাইজ যে লিখা আছে লোকেশ্যন ৱাইজ অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰফেচ আহিব প্ৰথমে ষ্টেটটো ছিলেক্ট কৰিব ষ্টেট আসাম ছিলেক্ট কৰাৰ পিছত তাৰ তলৰ অপশ্যনত ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি ল'ব তো আপোনালোকে ডিষ্ট্ৰিক্ট অপশ্যনত ক্লিক কৰি নিজৰ নিজৰ ডিষ্ট্ৰিক্টৰ নামৰ ওপৰত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত তলত লিখা চাব পাৰিব ডিষ্ট্ৰিবিউটৰ ডিষ্ট্ৰিবিউটৰ যে লিখা আছে এইটো অপশ্যনত ক্লিক কৰি দিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ জিলাখনত যিকেইখন ডিষ্ট্ৰিবিউটৰ আছে গোটেইকেইখন ডিষ্ট্ৰিবিউটৰৰ নাম আহি যাব ইয়াৰ মাজৰ পৰা আপোনালোকৰ যিটো নিয়াৰেষ্ট ডিষ্ট্ৰিবিউটৰ সেই ডিষ্ট্ৰিবিউটৰৰ নামৰ ওপৰত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আপোনালোকে তলত চাব পাৰিব নেক্সট নেক্সট যে লিখা আছে নেক্সট অপশ্যনত ক্লিক কৰি দিব লাগিব তো ডিষ্ট্ৰিবিউটৰ গোটেইখিনি এড্ৰেছ কিন্তু ইয়াতে আপোনালোকে চাব পাৰিব তো চোৱাৰ পিছত নেক্সট অপশ্যনত যেতিয়াই ক্লিক কৰিব আপোনালোকৰ সন্মুখত এনেকুৱা এখন ফৰ্ম খোল খাব তো এই ফৰ্মখন কিন্তু আপোনালোকে ফিল আপ কৰিব লাগিব তো ফৰ্মখন কেনেকৈ ফিল আপ কৰিব আপোনালোকক ধাৰণা এটা দি দিছোঁ অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি চাই থাকিব তো ফৰ্মটোৰ প্ৰথমে আপোনালোকে নিজৰ নিজৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো দিব তাৰপিছত ইয়ৰ ডিটেইলছত আপোনালোকে প্ৰথমে নিজৰ নাম দিব তাৰপিছত ডেট অফ বাৰ্থ দিব তাৰপিছত লিখা চাব পাৰিব ছিলেক্ট কাষ্ট যে লিখা আছে ইয়াতে ক্লিক কৰি আপোনালোকে নিজৰ নিজৰ কাষ্টটো ইয়াতে ছিলেক্ট কৰি দিব তাৰপিছত লিখা চাব পাৰিব ৰেচন কাৰ্ড ডিটেইলছ তো ইয়াতে আপোনালোকে নিজৰ নিজৰ ৰেচন কাৰ্ডৰ ডিটেইলছখিনি দিব লাগিব ইয়াতে ৰেচন কাৰ্ড ইছ্যু ডেট দিব তাৰপিছত ৰেচন কাৰ্ডৰ নাম্বাৰ দিব তাৰপিছত লিখা চাব পাৰিব কানেকশ্যন এড্ৰেছ তো ইয়াতে আপোনালোকে নিজৰ নিজৰ এড্ৰেছটো দি দিব লাগিব প্ৰথমে লিখা চাব পাৰিব লোকেশ্যন টাইপ তো আপোনালোকে যদি গাঁও অঞ্চলত বসবাস কৰি আছে তেন্তে ৰুৰেল অপশ্যনত ক্লিক কৰিব আৰু যদি চহৰ অঞ্চলত আছে তেন্তে আৰ্বান অপশ্যনত ক্লিক কৰি নিজৰ নিজৰ ফুল এড্ৰেছটো লিখি দিব লিখি দিয়াৰ পিছত আহিব পাৰ্টিকুলাৰ্ছ অফ বেংক একাউণ্ট তো ইয়াতে আপোনালোকে প্ৰথমে লিখা চাব পাৰিব আধাৰ নং তো আপোনালোকৰ বেংক একাউণ্ট যদি আধাৰ কাৰ্ডৰ লগত লিংক আছে তেন্তে আধাৰ কাৰ্ডৰ নম্বৰটো বহাই দিলেই হৈ যাব আৰু যদি লিংক নাই তেন্তে ইয়াতে প্ৰথমে আই এফ চি কোড লিখিব তাৰপিছত বেংক ব্ৰাঞ্চৰ নাম তাৰপিছত বেংক একাউণ্ট নেম তাৰপিছত আপোনালোকে নিজৰ নিজৰ নামটো
লিখি দিব। তো এইখিনি কৰাৰ পিছত আহিব এলপিজি কানেকশন ডিটেইলস। তো এলপিজি কানেকশন ডিটেইলসত প্ৰথমে লিখা চাও পৰিব 14.2 kg। তো 14.2 kg যে লিখা আছে এইটো অপচনতে ক্লিক কৰিব। তাৰ পিছত লিখা চাও পৰিব প্ৰুফ অফ এড্ৰেছ। তো এড্ৰেছ প্ৰুফত আপোনালোকে কি কি ডকুমেন্টছ দিব বিচাৰি আছে ইয়াতে এটা এটা কৈ টিক কৰিব। প্ৰথমে লিখা চাও পৰিব পাসপোৰ্ট, আধাৰ কাৰ্ড, তাৰপিছত বেংক একাউণ্ট, তাৰপিছত ইলেক্ট্ৰিচিটি বিল, ৱাটাৰ বিল। তো ইয়াৰ মাজৰ পৰা যোনটো ডকুমেণ্টছ আপোনালোকে দিব বিচাৰে সেই ডকুমেণ্টছৰ ৰাইট চাইডে টিক কৰি দিব। তাৰপিছত এড্ৰেছ প্ৰুফ আইডিটো ইয়াতে লিখি দিব। লিখি দিয়াৰ পিছত কেইখনমান প্ৰমাণ পত্ৰ আপলোড কৰিব লাগিব, আধাৰ কাৰ্ডৰ ফটো লগতে এড্ৰেছ প্ৰুফৰ ফটো আৰু আপোনালোকৰ পাছপোৰ্ট চাইজৰ এখন ফটো লগতে ৰেচন কাৰ্ডৰ ফটো কপি কিন্তু ইয়াতে আপলোড কৰিব লাগিব। এইখিনি আপলোড কৰাৰ পিছত আহিব ফেমিলি ডিটেইলছ। ফেমিলি ডিটেইলছত প্ৰথমে আপোনালোকে ৰিলেশ্যনটো চিলেক্ট কৰি ল'ব। ৰিলেশ্যন চিলেক্ট কৰাৰ পিছত নাম লিখিব, তাৰপিছত আধাৰ নাম্বাৰ দিব, তাৰপিছত ডেট অফ বাৰ্থ দিব, তাৰপিছত জেণ্ডাৰ দিব, তাৰপিছত এজ দিব। তো এজন মেম্বাৰ এড কৰাৰ পিছত তলত আকৌ লিখা চাব পাৰিব এড মেম্বাৰ। এড মেম্বাৰ অপশ্যনত ক্লিক কৰি আকৌ আপোনালোকে নতুনকৈ আৰু এজন মেম্বাৰ এড কৰি ল'ব। এড কৰি লোৱাৰ পিছত আপোনালোকৰ যিকেইজন সদস্য আছে ফেমিলিত গোটেইকেইজন সদস্য ইয়াতে এড মেম্বাৰ অপশ্যনত ক্লিক কৰি এড কৰি ল'ব। তো এইখিনি কৰাৰ পিছত তলত লিখা চাব পাৰিব আই একচেপ্ট এবভ ডিক্লেৰেশ্যন। তো এইটো অপশ্যনত টিক দি তলত ছাবমিট অপশ্যনত ক্লিক কৰি দিলেই ফাইনেললি অনলাইন এপ্লিকেশ্যনটো হৈ যাব। তো এনেকুৱাকৈ আপোনালোকে চৰকাৰী ফ্ৰী গেছ পোৱাৰ কাৰণে মোবাইল দি অনলাইন এপ্লিকেশ্যনটো কৰি ল'ব। তো